নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে এইটো ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। মই ধনজিত ছাৰ। তোমালোকে মোক বহুতে কৈছিলা যে ছাৰ চিলেবাছখন লাগে, গতিকে মই চিলেবাছখন তোমালোকক PDFটো গ্ৰুপত দিলোঁ। কিন্তু তোমালোকে কিমান দূৰ চিলেবাছখন ধৰিব পাৰিছা মই কিন্তু গম পোৱা নাই। গতিকে মই যোৱা বছৰ যিসকলে মেট্ৰিক পৰীক্ষা 2021 চনত দিয়া কথা আছিলে তেওঁলোকৰ কাৰণেও চিলেবাছ কমোতে ভিডিঅ' বনাই দিছিলোঁ। তেওঁলোকে মোক বহুত ভাল পাইছিলে, ভিডিঅ'টো বনাই দিয়াৰ কাৰণে তেওঁলোকৰ সুবিধা হৈছিলে। গতিকে সেই আগৰ ষ্টাইলতে মই এইবাৰো তোমালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছোঁ। প্ৰথম মই আজি ছায়েন্সৰ কি কি পঢ়িব লাগিব, কেনেকুৱাবোৰ পঢ়িব লাগিব আৰু কিমানলৈকে পঢ়িব লাগিব সেইটোৰ ওপৰত ভিডিঅ' বনাম। যদি তোমালোকৰ ছায়েন্সৰখিনি ভাল লাগে, ছায়েন্সৰ আজি দিয়া ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগে, তেন্তে তোমালোকে মোক আৰু কোনটো ছাবজেক্টৰ লাগে তোমালোকে মোক তলত কমেণ্ট কৰিবা। গতিকে যদি ভাল লাগে, তোমালোকে ভাল লাগিছে বুলি কমেণ্ট কৰিবা, তেতিয়া মই প্ৰত্যেকটো ছাবজেক্টৰ মই তোমালোকক এনেকৈ চিলেবাছখনৰ অনুযায়ী কি কি পঢ়িব লাগিব কৈ দিম। ব'লা দেৰিকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে তোমালোকে ক্লাছ 10ৰ ছায়েন্সৰ কিতাপখন উলিয়াই লোৱা। ছায়েন্সৰ কিতাপখন যদি উলিয়াই দিলে তোমালোকে মোৰ লগে লগে চিন্দি যাবা ক'লৈকে পঢ়িব লাগিব। প্ৰথম চেপ্টাৰ 1, 1 নম্বৰ চেপ্টাৰটোৰ পৰা তোমালোকে দেখিছা 6 মাৰ্কছ আহিব, পৰীক্ষাত 6 নম্বৰ আহিব মেট্ৰিক পৰীক্ষাত। গতিকে 6 মাৰ্কছৰ কাৰণে ক'লৈকে পঢ়িব লাগিব তোমালোকে। পেজ নাম্বাৰ তোমালোকে 12, 12 পেজটো দেখিছা, 12ৰ 13 পেজৰ এই ক্ষয় ভৱনলৈকে মানে এইডোখৰলৈকে পঢ়িব লাগিব। ক্ষয় ভৱনৰ পৰা তোমালোকে পঢ়িব নালাগে, মই যে কাটন চিন দি থৈছোঁ দেখিছা নাই, ক্ষয় ভৱনৰ পৰা তোমালোকে পঢ়িব নালাগে। তোমালোকে 13 পেজৰ এইডোখৰলৈকে মই ৰাইট চিন দিয়ালৈকে চিন দি লোৱা, এইডোখৰলৈকে পঢ়িব লাগিব, মানে ক্ষয় ভৱনটো মেট্ৰিক পৰীক্ষাত নাহে। হ'ল, সেইটো বুজি পালা? তাৰপিছত যোৱাবাৰকে একেই, যোৱাবাৰ মই য'ত চিন দিছিলোঁ সেইখিনি আহিছে। যোৱাবাৰ 30% কমাইছিলে, এইবাৰ 40% কমাইছে, কিন্তু প্ৰায় একেই, এটা দুটা লেচনৰ অকণমান পেৰেগ্ৰাফ চেঞ্জ হৈছে, কিন্তু বাকীখিনি একেই। তোমালোকে 2 নম্বৰ লেচনটো উলিয়াই লোৱা, 2 নম্বৰ লেচনটো তোমালোকে চিন দি লোৱা 28 পেজৰ লৱণ সম্বন্ধীয় আৰু অধিক ধাৰণা, এইডোখৰ পৰা তোমালোকে পঢ়িব নালাগে। এই প্ৰশ্নাৱলীলৈকে তোমালোকে সকলোখিনি চাব লাগিব, বুজি পালা? গোটেই 28 পেজৰ এইডোখৰলৈকে তোমালোকে পঢ়িব লাগিব, বাকী এইডোখৰ পৰা পঢ়িব নালাগে, ঠিক আছে? তাৰপাছত নেক্সট 3 নম্বৰ লেচনটো যদি আমি চাওঁ, 3 নম্বৰ লেচনটো আছে ধাতু আৰু অধাতু। গতিকে ধাতু আৰু অধাতু লেচনটো আমি যদি চাওঁ কি পঢ়িব লাগিব, ধাতু আৰু অধাতু লেচনটো আমি পঢ়িবলৈ হ'লে তোমালোকে পেজ নাম্বাৰ 53 পেজটো উলিয়াই লোৱা। 53 পেজৰ ক্ষয় ভৱনলৈকে তোমালোকে পঢ়িব লাগিব, মানে ক্ষয় ভৱনৰ পৰা পঢ়িব নালাগে, এইডোখৰলৈকে তোমালোকে পঢ়িব লাগিব, ঠিক আছে? প্ৰশ্নাৱলীলৈকে তোমালোকে পঢ়িব লাগিব, তাৰপৰা ক্ষয় ভৱনৰ পৰা তোমালোকে পঢ়িব নালাগে। আৰু এইটো পঢ়িব নালাগে যে ধাতু শোধনটো পঢ়িব নালাগে। নতুন যিখন চিলেবাছ সেইখনত অকণমান চেঞ্জ হৈছে, যোৱাবাৰ এডোখৰলৈকে আছিলে, এইবাৰ এইডোখৰ পৰা পঢ়িব নালাগে। তোমালোকে এইডোখৰ চিন দিলে ধাতু শোধনটো পঢ়িব নালাগে, এইকণলৈকে পঢ়িলে হ'ব। কিন্তু এইকণলৈকে যিখিনি প্ৰশ্নাৱলীত প্ৰশ্ন আছে সেইখিনি তোমালোকে চাব লাগিব, কিন্তু এই বিদ্যুৎ পৰিশোধন পদ্ধতিটো তোমালোকে এইবাৰ পৰীক্ষাত নাহে, ঠিক আছে? এইডোখৰ পৰা পিছৰখিনি নাহে মানে। তাৰপিছতো চোৱা, তাৰপিছৰ চেপ্টাৰটো কি আছে, তাৰপিছৰ চেপ্টাৰটো আছে কাৰ্বন আৰু তাৰ যৌগ। কাৰ্বন আৰু তাৰ যৌগটো তোমালোকে চিন দি লোৱা, তাত তোমালোকে পঢ়িব লাগিব প্ৰশ্নাৱলীলৈকে। 71 পেজৰ প্ৰশ্নাৱলীলৈকে তোমালোকে পঢ়িব লাগিব, কেইটামান প্ৰয়োজনীয় কাৰ্বন যৌগ সেইডোখৰ পৰা তোমালোকে পঢ়িব নালাগে, তাৰ এডোখৰলৈকে তোমালোকে পঢ়িব লাগিব, তোমালোকে চিন দি লোৱা কিতাপখনত। তাৰপিছৰ প্ৰশ্ন পেজ মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজন লেচনটোৰ পৰা 7 মাৰ্কছ আহিব, ঠিক আছে? ইয়াত তোমালোকে পঢ়িব লাগিব মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজন, তোমালোকে পঢ়িব লাগিব এইডোখৰলৈকে, এই প্ৰশ্নাৱলীলৈকে 85 পেজৰ প্ৰশ্নাৱলীলৈকে পঢ়িব লাগিব। বিশৃংখলতাৰ মাজত শৃংখলা আধুনিক পৰ্যাবৃত্ত তালিকা, এইডোখৰ পৰা তোমালোকে পঢ়িব নালাগে, তোমালোকে চিন দি লোৱা। তাৰপিছৰ লেচনটো আছে জীৱন প্ৰক্ৰিয়া, 6 নম্বৰ লেচনটো জীৱন প্ৰক্ৰিয়া, 8 নম্বৰ আহিব পৰীক্ষাত। গতিকে এই ফুল চেপ্টাৰ আহিব, গোটেই সম্পূৰ্ণ চেপ্টাৰটো তোমালোকে পঢ়িব লাগিব, ইয়াত একো নপঢ়াকৈ তোমালোকে এৰি যাব নোৱাৰে, ঠিক আছে? তাৰপিছৰ আমি যদি চেপ্টাৰ চাওঁ, তাৰপিছৰ চেপ্টাৰটো আছে নিয়ন্ত্ৰণৰ সম্বন্ধ। নিয়ন্ত্ৰণৰ সম্বন্ধ চেপ্টাৰটো তোমালোকে পেজ নাম্বাৰ 120 পেজত উলিয়াই লোৱা। 120 পেজত তোমালোকে বৃদ্ধিভাৱে হোৱা চলনলৈকে পঢ়িব লাগিব, গোটেই এইডোখৰ পৰা তোমালোকে পঢ়িব নালাগে, এইডোখৰলৈকে তোমালোকে পঢ়িলে হৈ যাব, ঠিক আছে? মই যলৈকে চিন দিছোঁ এইডোখৰলৈকে চাবা, কাটন চিন দিয়াবা তোমালোকে পঢ়িব নালাগে। তাৰপিছৰ চেপ্টাৰটো জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে,
যিবোৰ কেনেকৈ বংশ বিস্তাৰ কৰে তোমালোকে পেজ নাম্বাৰ 135 135লৈকে তোমালোকে উলিয়াই লোৱা। 135 তোমালোকে মানুহৰ প্ৰজননৰ পৰা পঢ়িব নালাগে, কিন্তু এইডোখৰলৈকে তোমালোকে চাব লাগিব, মানুহৰ প্ৰজননৰ পৰা তোমালোকে পঢ়িব নালাগে, ঠিক আছে। তাৰ পিছৰ লেশ্যনটো আছে তোমালোকৰ বংশগতীয় ক্ৰম বিকাশ, তাত তোমালোকে 150 পেজটো উলিয়াই লোৱা। 150 পেজৰ এই প্ৰশ্নাৱলীলৈকে তোমালোকে চাব লাগিব, এই প্ৰজাতিকৰণৰ পৰা তোমালোকে পঢ়িব নালাগে, ঠিক আছে। তাৰপৰা তোমালোকে তাৰ পিছৰ লেশ্যনটো পোহৰ প্ৰতিফলন আৰু প্ৰতিখন, পোহৰ প্ৰতিফলন আৰু প্ৰতিখনৰ তোমালোকে উলিয়াই লোৱা পেজ নাম্বাৰ 181 181 পেজটো উলিয়াই লোৱা। 181 পেজৰ গোলাকাৰ লেন্সৰ বাবে হোৱা চিহ্নপথা, সেইডোখৰপৰা তোমালোকে পঢ়িব নালাগে, তাৰ ওপৰৰ এইডোখৰলৈকে তোমালোকে সম্পূৰ্ণ চাব লাগিব, পঢ়িব লাগিব, এইখনৰ পৰা পঢ়িব নালাগে পিছৰখিনি। তাৰ পিছৰ লেশ্যনটো কি আছে, তাৰ পিছৰ লেশ্যনটো আছে মানুহৰ চকুৰ আৰু বায়ুবনীয় পৃথিৱী, যে মানুহৰ চকু আৰু বায়ুবনীয় পৃথিৱী তোমালোকে এই বায়ুমণ্ডলীয় প্ৰতিখন 194 পেজত দেখিছা, এই বায়ুমণ্ডলীয় প্ৰতিখনলৈকে তোমালোকে চালেই হ'ব, বায়ুমণ্ডলীয় প্ৰতিখনৰ পিছৰখিনি তোমালোকে চাবলৈ দৰকাৰ নাই, এইডোখৰলৈকে তোমালোকে পঢ়িলেই হৈ যাব, ঠিক আছে। প্ৰথম পৰা এইডোখৰলৈকে পঢ়িব লাগিব। পিছৰ পেজ বিদ্যুৎ, বিদ্যুৎ লেশ্যনটো তোমালোকে উলিয়াই লোৱা, বিদ্যুৎ লেশ্যনটো তোমালোকে পঢ়িব লাগিব। 217 পেজৰ এইডোখৰলৈকে বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়া প্ৰশ্নাৱলীলৈকে চালেই হ'ব, বিদ্যুৎ প্ৰবাহৰ তাপীয় ক্ৰিয়াৰ পৰা তোমালোকে পঢ়িব নালাগে, এইডোখৰ মেট্ৰিকত নাহে। তাৰপৰা বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়াটো 13 নম্বৰ লেশ্যনটো, তাৰপৰা 5 মাৰ্কছ আহিব, তাৰপৰা তোমালোকে পঢ়িব লাগিব। অঁ, তাৰপৰা তোমালোকে পেজ নাম্বাৰ 237 237 পেজৰ এই প্ৰশ্নাৱলীলৈকে পঢ়িলে হ'ব, তাৰ পিছৰখিনি নাহে মেট্ৰিকত, গোটেই পিছৰখিনি চাবলৈ দৰকাৰ নাই। তাৰপৰা শক্তি উৎসসমূহ, শক্তি উৎসসমূহ লেশ্যনটো তোমালোকে পেজ নাম্বাৰ 251 পেজটো উলিয়াই লোৱা। সমুদ্ৰৰ পৰা প্ৰাপ্ত শক্তিৰ পৰা তোমালোকে পঢ়িব নালাগে, তাৰ ওপৰখিনিলৈকে পঢ়িলে হ'ব, জোৱাৰ ভাটা তাপীয় শক্তি এইবোৰ তোমালোকে পঢ়িব নালাগে, ঠিক আছে। তাৰপিছত পিছৰ যিটো লেশ্যন আছে আমাৰ পৰিৱেশ, আমাৰ পৰিৱেশ লেশ্যনটো তোমালোকে পেজ নাম্বাৰ 261 পেজৰ আমাৰ কাৰ্যকলাপে পৰিৱেশক কেনেদৰে প্ৰভাৱিত কৰাৰ পৰা পঢ়িব নালাগে, এই প্ৰশ্নাৱলীলৈকে চালেই হৈ যাব। তাৰপিছৰ যিটো লেশ্যন আছে প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা, এই লেশ্যনটো তোমালোকে একো পঢ়িব নালাগে, এইটো লেশ্যন মেট্ৰিক পৰীক্ষাত নাহে, ঠিক আছে। গতিকে তোমালোকে 15 নম্বৰ লেশ্যনলৈকে চালে হৈ যাব। যদি এইটো ভিডিঅ' ভাল লাগিলে তেন্তে তোমালোকে কমেণ্ট কৰিবা, মই ক্লাছ 10ৰ গণিতৰ দি দিম নেক্সট ভিডিঅ'ত, গতিকে প্ৰত্যেকটো ছাবজেক্টৰ দি দিম, তোমালোকক কোনকেইটা ছাবজেক্টৰ লাগে তোমালোকে মোক কমেণ্ট কৰি জনাবা। যদি ভিডিঅ'টো ভাল লাগিলে লগৰখিনিৰ লগত শ্বেয়াৰ কৰি দিবা। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।